মিনিট পরে পায় গৈ নেগে নেগে গম পাকে চাপাহে তো কাল লগত ফেনাই থাকো মই হেতু জানো এসা দেখিলে গম পা গম পা না তো ফোন তো কইলে যদি ধুই বলে ইচ্ছা না থাকে নি পেস্ট পাকে লেখা মানুহ ইমান ভাল পাওঁ ইমান মৰমৰ কথাবোৰ কৰোঁ উল্টাকৈ খালি কথাবোৰ ভাবি ভাবি থাকো অঁ এদিন এফালে যাম বুলি ফোন এটা কৰিছিলোঁ তুমি হেনো মানে গা ভাল নহয় বুলি ক'লে এনেকৈ পকৰি পৰা এডাল ভৰাই দিব লাগিব নেকি চিন্তামণিলৈ ফোন কৰিছে নাই চিন্তামণি গেছটো কি উপলব্ধি আহিলে গেছটো অঁ এই তুমি ৰঞ্জিত ভূঞানে মই ফোন কৰি দিছোঁ তুমি তালৈ গুচি যাওঁ গৈ পেলাই তুমি উল্টাকৈ এটা পিল খাই দিয়া নহ'লে ৰম পেক এটা মাৰি দিবা নেকি এতিয়া গাটো হিহিগাত আহিব ঠিকে আছে ঠিকে আছে ক'ব লাগে আছে কৰো নাবা ভাল তাক বেছি পাল খাল ভাল তোৰ প্ৰেমত পোৱাতকৈ কাৰণে মই খাল তাত শুই থকাই খালো মজা বাপেৰ কথাবোৰ মতে নহ'ব বাপে কেইটকা নমা পালো বাপে যিকেইটা নমা পায় আমাৰ কুকুৰটোৱে বেছিহে পায় ৰেডমি নোট 9 প্ৰ' মেক্স মোবাইল বা বেলেগ দামী লৈছোঁ ভালকৈ থাকিবি ফুটি মানে থাকিবি বৰষুণত দি দিবি ৰ'দলৈ বাগান ওলাবি কালাৰ চেঞ্জ নকৰিবি আৰু জাহাটা লোৱা চমানে খাবি হ'লতো তই চেনি বুলি বহুতে জানে কিন্তু তই নাজান তামুলিয়ে যে তোক চাই থাকে মানে মানে তই কালি দিল্লী হেৰিয়াৰ কনফাৰ্ম কৰি আছ দিল্লী লোৱা তাৰ লগত তই ভাবিছ নেকি মোৰ ফেচবুকটোত ওলাই যায় মাৰ লগতে একেই মা যেনেকৈ পলাই গৈছিলোঁ মই তোক ওলোৱাই নানো আকৌ মই ডাইৰেক্ট কলেজৰ পৰা লৈ আহিম হেডমাষ্টৰ কৰি মই মই বাপেৰৰ লগতো নাপাতোঁ বাপেৰৰ কথা মই তীখাংকু আৰু দুগুমান দিমহে ভাবি এটা কথা চিন্তা কৰিবি তোৰ কোনোবা প্ৰায় যদি আঙুঠি পিন্ধাইছে বুলি কৈছে তোৰ দহকৈ কাটি পাওঁ না পদিনৰ লগতে অঁ মই কুকুৰাটো কণী পাৰিলেই গম পাওঁ ক'লে সি কেইঘণ্টাত কেইমিনিট পাতত পায় কুকুৰ গৈ নেগে নেগেলেই গম পাওঁ কেঁচা পাহে তই কাৰ লগত ফেনাই থকা মই সেইটোও জানো এচাহ দেখিলেই গম পাওঁ গম পাওঁ নাই তই এইটো মছলা দিয়া নাই নাই এইটো মানে নিমখ দিয়া তই আকৌ খালেহে গম পাওঁ গৈ নেগুৰি দাঙিলেই গম পাওঁ গাখীৰ কেইলিটা দিয়ে হ'ব তোৰ লগত কথা পতাতকৈ আমাক ছাগলী নেলগোৱা ফুটি পাই ভাল